মইতো গোটেই ভাৰততে থাকোঁ আৰু সেইকাৰণে অসমত উদ্যোগ আহি আছে। এতিয়া যদি ফাৰ্টিলাইজাৰটো এক্টিভ কৰিব লাগে মই দিছপুৰত বহি থাকিলে হ'ব নেকি? এইকেইদিন মই দিল্লীত অহা যোৱা কৰি আছোঁ যাতে ফাৰ্টিলাইজাৰটো আমি আৰম্ভ কৰিব পাৰোঁ। আৰু পাৰ্ট টাইম চি এমজনে যদি ইমান কাম কৰিব পাৰে তেতিয়া আৰু বেলেগ ফুল টাইমৰ প্ৰয়োজন কি আছে? মই ইয়াত থাকোঁ নাথাকোঁ কামবিলাক কি হৈ আছে? আৰু মই কোনদিনা অসমত নাই? আটাইতকৈ অসমত প্ৰতি জিলাৰ কেবিনেট কৰা, এক বছৰত প্ৰতিখন জিলালৈকে যোৱা অসমৰ আন কোন মুখ্যমন্ত্ৰীৰ হিষ্ট্ৰী আছে আপোনালোকে মোক দিয়ক। অসমৰ প্ৰত্যেকখন জিলাত যোৱা আন কোন মুখ্যমন্ত্ৰী এবছৰত প্ৰত্যেকখন জিলাত গৈছিলে তাৰ আপোনালোকে ইতিহাস এটা উলিয়াই মোক দিয়ক। আমিতো চব পুৰণা ৰেকৰ্ড ব্ৰেক কৰি আছোঁ।